my friend, I am Alangkrita is back again with a beautiful story about a proudy elephant and a tiny ant. I have been doing regular classes with Hijur sir for almost 1 month. We have this time tried Sedu puppet and made stage for it, so for it was a very long process and my mom and aunt helped me a lot. I hope you all like it. হা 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 মই এই জংঘলত সকলোতকৈ শক্তিশালী জন্তু সকলোৱে মোলৈ ভয় কৰে আৰে এইটো কি আহি আছে এইটো দেখোন এটা পৰুৱা মই ভাবিয়ে আছিলোঁ এই লাড্ডুটো নিজে নিজে কেনেকৈ আহি আছে মোৰ ৰাস্তা এৰি দে মোৰ দেৰি হৈছে মই যাব লাগে ঐ পৰুৱা তই যে মোৰ ভয় কৰা নাই সকলোৱে মোলৈ ভয় কৰে হা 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 মই কিয় তোক ভয় কৰিম কাৰণ মই বহুত ডাঙৰ আৰু তই বহুত সৰু তাতে কি হ'ল হাতী ঐ পৰুৱা এটা ফু মাৰি দিলে তই উৰি যাবি হাতী তুমি এনেকুৱা কিয় কৰিবা আমাক অশান্তি দি তুমি ভাল পোৱা হা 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 মই ভাল পাওঁ তই মোলৈ ভয় কৰিবই লাগিব ঐ হাতী মইতো একো ভুল কৰা নাই মই কাকো ভয় নকৰোঁ আৰু তোমাকো নকৰোঁ এইটো হ'ব নোৱাৰে তুমি মোক ভয় কৰিবই লাগিব দেখিলি এতিয়া তোৰ লাড্ডুটো গছকি মাটিত লগত মিলাই দিলোঁ এইটো কি কৰিলা হাতী তুমি বহুত বেয়া হাতী তুমি বহুত বেয়া হা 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 তোমাৰ কথা শুনি মোৰ বহুত হাঁহি উঠি আছে তোমাকতো শিক্ষা দিবই লাগিব হা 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 তই মোক শিক্ষা দিবি চাই লোৱা মই তোমাক কি কৰিব পাৰোঁ মাফ কৰি দে হাতী গম পালি সকলো জন্তুৱে সমান হয় তুমি সৰু বুলি ভাবি কাকো অশান্তি দিব নালাগে মই শিক্ষা পাই গৈছোঁ আৰু এনেকুৱা কাম নকৰোঁ আৰু আজিৰ পৰা আমি ভাল বন্ধু